হেল্ল' বন্ধুকল আজি মই আলোচনা কৰিম আপুনি যদি পি আৰ চি অনলাইন আবেদন কৰিব বিচাৰে বা পাৰমানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট যদি অনলাইন আবেদন কৰিব বিচাৰে আপোনাৰ আপোনাৰ হাতত থকা মোবাইল নাম মোবাইল ফোনেদি আপুনি পি আৰ চি অনলাইন আবেদন কৰিব পাৰিব আপুনি পি আৰ চি অনলাইন আবেদন কৰাৰ বাবে আপুনি আপোনাৰ লেপটপ বা মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব ব্ৰাউজাৰত আহে আপুনি চাৰ্চ কৰিব ই ডিষ্ট্ৰিক্ট ই ডিষ্ট্ৰিক চাৰ্চ কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকৈ বহুতকেইটা লিংক আহিব আপুনি তলত আহিব তলত অহাৰ পিছত এটা দেখিবলৈ চি লগ ইন অপচন লগ ইন অপশ্যনত আপুনি ক্লিক কৰি দিব লগ ইন অপচনত ক্লিক কৰাৰ লগে লগে যিটো আপোনাৰ ই ডিষ্ট্ৰিক্টৰ হোম পেজ ই ডিষ্ট্ৰিক্টৰ হোম পেজ এনেকৈ আহি যাব আপুনি প্ৰথমতে ওপৰত দেখিবলৈছে ই কভাৰমেণ্ট চাৰ্ভিচ ই কভাৰমেণ্ট চাৰ্ভিচ অপচনত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত নতুন নতুন এখন পেজ অ'পেন হৈ যাব এতিয়া আপোনাৰ ইমেইল এড্ৰেছ ইউজাৰ নেম বা স্ক্ৰীণ নেম এণ্টাৰ কৰিবলৈ দিছে আপোনাৰ যদি ইমেইল আইডি স্ক্ৰীণ নেমটো নাই তেনেক্ষেত্ৰত আপোনাৰ আগতে কৈ ভিডিঅ' বনোৱা আছে সেই ভিডিঅ'টো আপুনি চাই আহিব পাৰে তাৰপিছত আপুনি চাৰ্চবাৰ দেখিবলৈ চাৰ্চবাৰত আপুনি ছাৰ্চ কৰিব পাৰমানেণ্ট ৰেচিডেণ্ট পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্চ কৰাৰ পিছত তলত আহি যাব ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে কাষত দেখি লৈছে গ' চিন গ' চিনত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে তলত আহিব অনলাইন অনলাইন অপশ্যনত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ দেখি লৈছে চাব মিনিট অনলাইন চাব মিনিট অনলাইনত আপুনি ক্লিক কৰি দিব চাবমিন অনলাইনত ক্লিক কৰাৰ লগে লগে এতিয়া দেখিবলৈ স্থানীয় বাসিন্দা প্ৰমাণ পত্ৰ এতিয়া আহি গৈছে আপুনি এতিয়া দেখি আপুনি যিটো চাৰ্টিফিকেট প্ৰিণ্ট কৰিব সেই চাৰ্টিফিকেটটো কোনটো লেংগুৱেজত আপুনি প্ৰিণ্ট কৰিব সেই প্ৰিণ্ট প্ৰিণ্ট কৰাৰ লেংগুৱেজ অপশ্যনটো আপুনি ক্লিক কৰি দিব তাৰপিছত আপুনি তলত আহিব তলত অহাৰ পিছত আপুনি দেখি লৈছে আবেদনকাৰীৰ নাম আবেদনকাৰীৰ নামটো এতিয়া এণ্টাৰ কৰিব লাগিব আবেদনকাৰীৰ নামটো এণ্টাৰ কৰাৰ পিছত আপোনাৰ আবেদনকাৰীৰ ডেট অফ বাৰ্থ বা জন্মৰ তাৰিখটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব লাগিব কেলেণ্ডাৰৰ পৰা আপুনি ইয়াৰে পৰা চুচ কৰিব চ'চ কৰাৰ পিছত আপুনি ইয়াতে দেখি লৈছে আপোনাৰ কেলেণ্ডাৰটো অ'পেন হৈ গৈছে তাৰে পৰা আপুনি চ'চ কৰি আপোনাৰ ডেট অফ বাৰ্থটো ইয়াতে এণ্টাৰ কৰি দিব তাৰপিছত আপুনি এণ্টাৰ কৰিব লাগিব আপোনাৰ মোবাইল নাম্বাৰ মোবাইল নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত আপুনি তলত আহিব যদি আপোনাৰ পাছপ'ৰ্ট নাম্বাৰ আছে তেনেক্ষেত্ৰত আপুনি এণ্টাৰ কৰিব আৰু যদি নাই তেনে তেনেক্ষেত্ৰত এইটো বক্স এৰি দিব পাৰে তাৰপিছত আপোনাৰ পিতৃৰ নামটো আপুনি ইয়াতে এণ্টাৰ কৰিব লাগিব পিতৃৰ নামটো এণ্টাৰ কৰাৰ পিছত আপোনাৰ মাতৃৰ নামটোৱে এণ্টাৰ কৰিব লাগে তাৰপিছত আপুনি যদি বিবাহিত হয় প্ৰতি পত্নীৰ নামটোৱে এণ্টাৰ কৰিব লাগিব যদি নাই তেনেক্ষেত্ৰত আপুনি এইটো বক্স এৰি দিব পাৰে আধাৰ কাৰ্ড পেন কাৰ্ড ইমেইল আইডি এইকেইটা আপোনাৰ মেণ্ডটাৰী নহয় যদি আপোনাৰ আছে দিব পাৰে আৰু যদি নাই এইটো বক্স এৰি দিব পাৰে তাৰপিছত আপুনি তলত আহিব তলত আহাৰ পিছত আপোনাৰ ইণ্ডিয়া আৰু আছামটো অট'মেটিক চিলেক্ট থাকিব তাৰপিছত আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত আপোনাৰ ৰাজহুৱা চক্ৰটো আপুনি চিলেক্ট কৰি ল'ব তাৰপিছত আপোনাৰ পেলেচ টাউনটো আপুনি চিলেক্ট কৰি ল'ব আপোনাৰ যিটো এৰিয়া হয় সেই এৰিয়াটো আপুনি চিলেক্ট কৰি ল'ব তাৰপিছত আপোনাৰ আছে প'ষ্ট অফিচ প'ষ্ট অফিচটো আপুনি চিলেক্ট কৰি ল'ব আপোনাৰ ওচৰত যিটো প'ষ্ট অফিচ আছে আপোনাৰ ওচৰত থকা প'ষ্ট অফিচ যিটো এটা শ্ব' কৰে সেই প'ষ্ট অফিচটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব চিলেক্ট কৰাৰ পিছত আপুনি তলত আহিব তলত অহাৰ পিছত আপুনি দেখিবলৈছে মৌজা আপুনি মজাটো আপুনি চিলেক্ট কৰিব লাগিব আপোনাৰ মজাটো চিলেক্ট কৰাৰ পিছত আপুনি তলত আহিব পুলিচ ষ্টেচন মই ইয়াতে ডাকঘৰটো চিলেক্ট কৰি আছোঁ তাৰপিছত আপুনি মজাটো চিলেক্ট কৰি ল'ব মই মজাটো চিলেক্ট কৰাৰ পিছত ইয়াতে দেখিবলৈছে থানা আপোনাৰ তাৰা আপোনাৰ যিটো এৰিয়াৰ পুলিচ ষ্টেচন হয় সেই পুলিচ ষ্টেচন চিলেক্ট কৰিব তাৰপিছত আপোনাৰ হাউচ নাম্বাৰ যদি আছে আপুনি এণ্টাৰ কৰি দিব আৰু যদি নাই তেনেক্ষেত্ৰত এণ্টাৰ কৰিব নালাগে আপোনাৰ যিহেতু পুলিচ ষ্টেচন ক'ত অট'মেটিক আহি গৈছে তাৰপিছত আপুনি য'ত বস বসবাস কৰি আছে তাত কিমান বছৰ কিমান মাহ ধৰি আপুনি বসবাস কৰি আছে সেই বছৰটো আপুনি মাটো এৰে পৰা চিলেক্ট কৰি ল'ব মই ইয়াতে চিলেক্ট কৰি আছোঁ আপোনাৰ আপুনি ইচ্ছামতে আপুনি ইয়াতে চিলেক্ট কৰি ল'ব মই মোৰ ইচ্ছামতে মই চিলেক্ট কৰি দিছোঁ এইখিনি গোটেইখিনি চিলেক্ট কৰাৰ পিছত আপুনি বাওফালে আহিব বাওফালে অহাৰ পিছত দেখিবলৈ পাইছে আপোনাৰ যদি পাৰমানেণ্ট এড্ৰেছ আৰু ৰেচিডেণ্ট এড্ৰেছ যদি চেম হয় তেনেক্ষেত্ৰত আপুনি টিক মাৰ্ক লগাই দিব আৰু যদি বেলেগ বেলেগ হয় আপুনি বেলেগ বেলেগকৈ বহুৱাই দিব মই এতিয়া ছেম হয় কাৰণে ছেম দিছোঁ এইকেইটা বক্স আৰু ফিল আপ কৰিব নালাগে আপোনাৰ তলত আহিব তলত অহা তলৰ বাকচত দেখিবলৈ পাইছে পি আৰ চি আবেদন কাৰণ আপুনি পি আৰ চি আবেদন কাৰণে এইটো অট'মেটিক আহি গৈছে আপুনি এতিয়া ফিল কৰিব নালাগে তাৰপিছত আপুনি সেই শিক্ষা গ্ৰহণ কেন্দ্ৰৰ নাম আপুনি য'ত শিক্ষা গ্ৰহণ কৰিছে লাষ্টত আপোনাৰ স্কুল বা কলেজৰ সেই স্কুল বা কলেজৰ নামটো এতিয়া এণ্টাৰ কৰিব লাগিব তাৰপিছত আপুনি তলত আহিব তলত অহাৰ পিছত আপোনাৰ দিছে ৰাজহুৱা চক্ৰ ৰাজহুৱা চক্ৰটো আপোনাৰ আণ্ডাৰত হয়নে নহয় আপুনি এটা এজ দিব আপুনি আপোনাৰ ইচ্ছামতে এতিয়া বহুৱাই ল'ব তাৰপিছত আপোনাৰ আহিব তলত আহিব তলত অহাৰ পিছত আপোনাৰ যিটো পাছপ'ৰ্ট আকাৰৰ ফটো আপুনি এটা আপলোড কৰিব লাগিব পঞ্চাছ কে বিৰ ভিতৰত যদি তাতকৈ বেছি হয় তেতিয়া এতিয়া আপলোড নলয় এটা পাছপ'ৰ্ট আখাৰৰ ফটো আপলোড কৰাৰ পিছত আপোনাৰ এটা দিবলৈ দিছে যিকোনো স্থানীয় মাটিৰ খাজনা ৰচিদ আপুনি এটা মাটিৰ খাজনা ৰচিদ এটা আপলোড কৰিব লাগিব মাটিৰ খাজনা ৰচিদ আপলোড কৰাৰ পিছত আপুনি তলত আহিব তলত অহাৰ পিছত আপুনি দেখি লৈছে ঊনৈছশ একপঞ্চ চনৰ ভিতৰত থকা এটা যিকোনো প্ৰমাণ পত্ৰ আপুনি এটা আপলোড কৰিব লাগিব যিকোনো প্ৰমাণ পত্ৰ আপলোড কৰাৰ পিছত আপুনি তলত আহিব তলত অহাৰ পিছত আপোনাৰ বৰ্তমান ঠিকনাৰ প্ৰমাণ পত্ৰ আপুনি আপলোড কৰিব লাগিব বৰ্তমান প্ৰমাণ পত্ৰ হিচাপে আপুনি গাঁওবুঢ়াৰ চাৰ্টিফিকেটটো আপুনি আপলোড কৰিব পাৰে তাৰপিছত আপোনাৰ তলত আহিব তলত অহাৰ পিছত দেখিবলৈ গৈছে আপোনাৰ যিটো ইউজাৰ ফৰ্ম আপুনি ইউজাৰ ফৰ্মটো এটা আপলোড কৰিব লাগিব ইউজাৰ ফৰ্মটো আপলোড কৰাৰ পিছত আপুনি আপোনাৰ কিমানতে পেজ স্কেন কৰিব আৰু কিমানটা পেজ আপুনি প্ৰিণ্ট আউট কৰিব সেই স্কেন কৰা পেজটো আপুনি এটা বঢ়াব লাগিব আৰু যদি আপুনি ইউজাৰ ফৰ্মটো আপুনি বিচাৰি পোৱা নাই তেনেক্ষেত্ৰত ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে আৰু এনেকুৱাকৈ কেনেকুৱাকৈ ফৰ্মটো ফিলাপ কৰিবলগীয়া তাৰ বিষয়ে অলৰেডি ভিডিঅ' বনোৱা আছে আপুনি সেই ভিডিঅ'টো চাই আহিব পাৰে তাৰপিছত আপুনি ইউজাৰ ফৰ্ম আৰু ফৰ্মটো কেনেকৈ ফিল আপ কৰিব লাগে গোটেইখিনি প্ৰচেছ এই ভিডিঅ'ত দেখুওৱা আছে তাৰপিছত আপুনি তলত আহিব তলত অহাৰ পিছত আপোনাৰ কিমানটা পেজ আপুনি প্ৰিণ্ট কৰিব কিমানটা পেজ স্কেন কৰিছে স্কেন আৰু পে প্ৰিণ্টআ পেজ আপুনি ইয়াতে দিব লাগিব তাৰপিছত আপুনি কেপচাৰ ক'ডকেইটা বুকুৱাই আপুনি তলত দেখুৱাইছে চাব মিনিট বাটন চাব মিনিট বাটনত আপুনি ক্লিক কৰি দিব চাব মিনিট বাটনত ক্লিক কৰাৰ পিছত আপুনি পে'মেণ্ট কৰিব লাগিব পে'মেণ্ট কৰাৰ পিছত আপুনি এনেকৈ একলজমেণ্ট ৰিচিপ্ট আপোনাৰ জেনেৰেট হৈ যাব একলজমেণ্ট নাম্বাৰ ইয়াতে কপি কৰি ল'ব কপি কৰাৰ পিছত আপুনি বেগ আহিব বেগ অহাৰ পিছত আপোনাৰ যিটো ষ্টেটাছ সেই ষ্টেটাছটো আপুনি চেক কৰি থাকিব এনেকৈ আপোনাৰ একলজমেণ্ট ৰিচিপ্ট নাম্বাৰ এটা এণ্টাৰ কৰিবলৈ দিব তাৰপিছত আপুনি চাব মিনিট চাৰ্জত ক্লিক কৰি দিব চাৰ্জত ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱাকৈ শ্বু কৰিব দেখিবলৈ গৈছে এটা নতুন যিহেতু কৰা গৈছে এটাই ইন প্ৰচেছ দেখুৱাই আছে বা নিউ ৰিকুৱেষ্ট দেখুৱাই আছে যদি আপুনি কেইদিনমান পিছত আপুনি ইয়াতে চেক কৰে তেনেক্ষেত্ৰত আপোনাৰ ডাউনলোড অপচন এটা কাষত আহি যাব তাৰ পৰা আপুনি ডাউনলোড কৰি লৈ ল'ব গতিকে এইটোৱে আছিল ফুল প্ৰচেছ ভিডিঅ' আপুনি কেনেকৈ পি আৰ চিখন আবেদন কৰিব লাগে গোটেইখিনি প্ৰচেছ আপোনাক দেখুৱালে যদি ভিডিঅ'টো ভাল লাগে তেনেক্ষেত্ৰত লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিৰ ভিডিঅ' এইখিনিতে সমাপ্ত কৰিছোঁ